Namaskar. Emotor waiter update layer sesta korisu studio at my Angsuman Gusami. Doi print project or I joined about to take a prosonda, Borokun or Logote Hilabristi, Logote Borchopat or Ahonka, Doctor Korise, Botter began Kendroy. Botter began Kendroy Torfopra, Untris Consilalo, a hotter company Zarikra, Hoist, Talika Kunkunzilla, Sami Jonabolis Sestakri. Emotor war update Ami Jonabolis Sestakorisu, Doi Pinolo, Rajot Prosonda, Tumuha, Hilabristi, Axanoni, Botter began Kendroy. Rajor Untris Consilalo. Hotter company Jarikor is a butter vegan Kendra. Prosonda Dumuha Kilabri Street Logot and Borcho Butter Hombabana, Doctor Kor is a butter vegan Kendra Torfopra. Solisor Pra, Ponsas Kilometer Bagot Bolibo Bota. Our Dumuha Sister of Rajor Plante Plante. Kunkunzilla Chloe, Hotter Company is a butter vegan Kendra, Mutanami Talika, Pungong Jonas Astakorisu. Kunkunzilla, Butter a Kalrup, Taran Kuribo. নামনি অসমৰ দক্ষিণ হালমৰা কুকৰাজাৰ ধুবুৰীত বতৰৰ ৰূপ কাল ৰূপ ঠিক তেনেদৰে চিৰং বঙাইগাঁও গোৱালপাৰা সমগ্ৰ নামনি অসমৰ বিভিন্ন জিলাত ধুমুহা খেলাৰ বৃষ্টিৰ লগতে বৰ্জ্যপাতৰ আহংগা বতৰ বিজ্ঞান কেন্দ্ৰৰ ঠিক তেনেদৰে বৰপেটা কামৰূপ নলবাৰী বাক্সাটো বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আগজন প্ৰদান কৰা হৈছে ঠিক তেনেদৰে কামৰূপ মেট্ৰ' পশ্চিম কাৰ্বিয়াংলং অৰ্থাৎ গুৱাহাটী মহানগৰটো বতৰে বিধিবলা পথালি দিব ধুমুহা খেলাৰ বৃষ্টি সৃষ্টি হ'ব পূব কাৰ্বি আংলং ডিমাহাসা বিশ্বনাথ শুনিপুৰ অৰ্থাৎ পাৰ্বত্য জিলা উত্তৰ অসমটো বতৰ কালৰ বৈভাত থাকিব ঠিক তেনেদৰে বৰাক উপত্যকাৰ কাছাৰ করিমগঞ্জ গুলাঘাটত জৰহাট মাজুলী লক্ষীমপুৰ ধেমাজি উত্তৰ অসম উজনি অসম এইসমূহ জিলাতো বতৰে কালৰ পৰিস্থিতি সৃষ্টি করিব শিবহাগর ডিব্রুগড় সরাইদেউ তিনিচুকীয়াতো বতরে কাল রূপ সৃষ্টি করিব প্রচন্ড খিলাবৃষ্টি আর ধুমুহার আগজনী প্রদান করা হয়েছে বতর বিজ্ঞান কেন্দ্রের তরফের পরা ইতিমধ্যে বিভিন্ন প্রান্তত বতরে কাল রূপ সৃষ্টি হওয়া পরিলক্ষিত হয়েছে কাল রূপ লৈছে বতরে আর প্রচন্ড ধুমুহা খিলাবৃষ্টি দেখবলে পাওয়া গেছে বরাক উপত্যকাতো ঠিক তেনেদরে উজনি অসমতো বরষুণ আর ধুমুহার সম্ভাবনা ব্যক্ত করা হয়েছে 40ৰ পৰা 50 কিলোমিটাৰ বেগত বলিব ধুমুহা আৰু বিগত কেইটামান দিনত দেখিবলৈ পোৱা গৈছে বতৰে কাল ৰূপ লৈছে বিভিন্ন প্ৰান্তত বতৰৰ কাল ৰূপত বহু লোকে মৃত্যুক আকোৱালি লব লগা হৈছে খেৰণীত মৃত্যু হৈছে বৰ্জ্যপাতত আৰু তেনেদৰে বৰাক উপত্যকাটো বৰ্জ্যপাতৰ ফলত আহত হোৱাৰ খবৰ আহিছে তেনেদৰে বিভিন্ন প্ৰান্তত বতৰে রুদ্র রূপ লওয়া পরিলক্ষিত হয়েছে উনত্রিশখন জেলালয় সতর্কবাণী প্রদান করা হয়েছে বতর বিজ্ঞান কেন্দ্রের তরফের পরা আজি হয়েছে ছয় এপ্রিল অর্থাৎ ছয় এপ্রিলের পরা দশ এপ্রিল পর্যন্ত বিভিন্ন জেলাত বতাহ বরষুণের সম্ভাবনা ব্যক্ত করেছে বর্জ্যস্থিত আঞ্চলিক বতর বিজ্ঞান কেন্দ্র মধ্য ভারতত উৎপত্তি হওয়া চাপর প্রভাবতেই বর্তমান অবস্থাত অসমকে ধরে উত্তর পূর্বাঞ্চলত বতরে এই রূপ লওয়া পরিলক্ষিত হয়েছে ধুমুহা বলিছে আর ধুমুহার ফলত বিধ্বস্ত ক্ষতি হয়েছে রাজ্যের প্রান্তে প্রান্তে আমি দৃশ্যাংশ দেখার চেষ্টা করছো এনেদরে ধারাসার বরষুণ হয়েছে রাজ্যের বিভিন্ন ঠাইত বিশেষক বরাক উপত্যকার বিভিন্ন খন জেলা উজনি অসমৰ বিভিন্ন ঠাই নামনি অসমৰ বিভিন্ন ঠাইত বতরে লওয়া কাল রূপর বাবেই বিধ্বস্ত হয়ে পড়েছে বাসগৃহ ধুমুহার প্রভাবত তছনছ হয়ে পড়েছে মুহূর্তের ভিতরতে মানুষের সপোনৰ ঘৰ সপোনৰ পজা উৰুৱাই নিছে বতাহে আৰু তাৰ ফলতে বিনিদ্ৰ ৰজনী কটাবলৈ বাধ্য হৈছে মুকলি আকাশৰ তলত বিভিন্ন ঠাইৰ জনতা দৃশ্যাংশ দেখুৱাইছো এই মুহূৰ্তত আৰু বতৰৰ যি কাল ৰূপ সেই কাল ৰূপ অব্যাহত থাকিব বিভিন্নখন জিলাত ইতিমধ্যেই কোন জিলাত বতৰে কাল ৰূপ ল'ব শিলাবৃষ্টি ধুমুহাৰ সৃষ্টি হ'ব লগতে বৰ্জ্যপাতৰ আশংকা ব্যক্ত কৰা হৈছে সম্ভাৱনা ব্যক্ত কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আমি জনাবলৈ চেষ্টা কৰিছো সেইকেইখন জিলা হৈছে নামনি অসমৰ দক্ষিণ হালমৰা কুকৰাজাৰ ধুবুৰী চিৰাং বঙাইগাঁও গোৱালপাৰা বৰপেটা নলবাৰী বাক্সা ঠিক তেনেদৰে মধ্য অসমৰ অৰ্থাৎ গুৱাহাটী মহানগৰকে ধৰি কামৰূপ মহানগৰ মেট্ৰ' পাৰ্বত্য জিলা পশ্চিম কাৰ্বি আংলং পূব কাৰ্বি আংলং ডিমাহাসাও ঠিক তেনেদৰে উত্তৰ অসমৰ বিশ্বনাথ শোণিতপুৰ ধেমাজি লক্ষীমপুৰ ঠিক তেনেদৰে বৰাক উপত্যকাৰ কাছাৰ করিমগঞ্জ হাইলাকান্দিটো বতৰ অবস্থা যথেষ্ট বেয়া হ'ব বুলি কোৱা হৈছে বতৰে কাল ৰূপ ল'ব ধুমুহা খেলাবৃষ্টিৰ সৃষ্টি হ'ব উজনি অসমৰ জিলা গোলাঘাট শিৱসাগৰ
Jurhat, Mazuli, Dibrugarh, Soraidu, Tinsukiya to Motor, A Roop, Oibato, Takibokyanu, Bortaman Homostat, Azu Rikibule Pagose, Thai Thai, Dumuha Killer Bisti Rikibule Pagose, Uzoni Homer, Bivina Plant, Protocol, Botarbabe, Bohut, Tight, Bohunusan Battle Krubuloga, Procedure, Sisti Hose, Adumuha Rabot, Bohuba Hogra, Bidosto Porise, Dumuha Uruani Sek, Horror, Tinpat, Artar Pisote, Iti Hahaka, Oster, Sisti Hoboga Hose, Bivina Tired, Jonathan Mazot. বতৰ বিজ্ঞান কেন্দ্ৰৰ জাননি এই মুহূৰ্তত আপোনালোকক জনাৰ চেষ্টা কৰিলোঁ এনেদৰে বতৰে অসমৰ বিভিন্ন ঠাইত বিভিন্ন কোন জিলাত কাল ৰূপ লোৱা পৰিলক্ষিত হৈছে কোন কোন জিলাত বতাহ বৰষুণৰ অব্যাহত থাকিব 10 এপ্ৰিল পৰ্যন্ত সেই বিষয়ে বৰ্জৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কতা জাৰি কৰা হৈছে 10 এপ্ৰিল পৰ্যন্ত অৰ্থাৎ বিহুৰ কেইদিনমান পূৰ্বলৈকে বতৰ কাল ৰূপ অব্যাহত থাকিব মুটত আমি জনাবলৈ চেষ্টা কৰিছো 10 এপ্ৰিললৈ ৰাজ্যত প্ৰচণ্ড ধুমুহা কিলৰ বৃষ্টিৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰ আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা কিয় আপোনাক জনাব পাৰে কিয়নো বৰ্তমান অৱস্থাত আমি গুৱাহাটীৰ পৰা বাতৰি সম্প্ৰচাৰ কৰি আছো এই অৱস্থাত আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা সেই কথা আমি জানিব পৰা হোৱা নাই সেই গতিকে স্থানীয় অঞ্চলৰ বতৰ অৱস্থা কেনেকুৱা বা বৰষুণ অব্যাহত আছে নেকি বতাহ হৈছে নেকি ধুমুহাৰ প্ৰভাৱ আছে নেকি সেই কথা আপোনাক জনাব কোন কোন জিলাক লৈ সতৰ্ক কৰি দিছে বতৰ বিজ্ঞান কেন্দ্ৰ সেই জিলাসমূহ আমি স্ক্ৰিনত দেখুৱাৰ চেষ্টা কৰিছো নামনি অসমৰ দক্ষিণ খালমৰা কুকৰাজাৰ ধুবুৰী গোৱালপাৰা ঠিক তেনেদৰে নলবাৰী বাক্সা চিৰাং বঙাইগাঁওতো বতৰে কাল ৰূপ ল'ব ধুমুহা কিলাৰ বৃষ্টিৰ সৃষ্টি হ'ব গুৱাহাটী মহানগৰটো অব্যাহত থাকিব ধাৰাষাৰ বৰষুণ আৰু তাৰপিছতে গুৱাহাটীৰ বিভিন্ন প্ৰান্তত কৃত্ৰিম বানৰ আশংকা কৰা হৈছে পাৰ্বত্য জিলা পশ্চিম কাৰ্বি আংলং পূব কাৰ্বি আংলং ডিমা হাছাওটো অব্যাহত থাকিব বতৰৰ এই ৰূপ ঠিক তেনেদৰে বিশ্বনাথ শোণিতপুৰ ধেমাজি লক্ষীমপুৰ অৰ্থাৎ উত্তৰ অসমৰ বিভিন্ন জিলাতো কিন্তু বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কতা জাৰি কৰা হৈছে বৰাক উপত্যকাৰ কাছাৰ কৰিমগঞ্জ হাইলাকান্দিতো বতৰে কাল ৰূপ ল'ব ধুমুহা কিলাৰ বৃষ্টিৰ সৃষ্টি হ'ব বজ্ৰপাতৰ আশংকা কৰা হৈছে উজনি অসমৰ গোলাঘাট যোৰহাট চৰাইদেউ শিৱসাগৰ তিনিচুকীয়া ডিব্ৰুগড়তো ধাৰাষাৰ বৰষুণ অব্যাহত থাকিব ঠায়ে ঠায়ে শিলাবৃষ্টিৰ লগতে ধুমুহাৰ আগজাননী প্ৰদান কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই